প্ৰথমখনত ব্লেক এণ্ড হোৱাইট এই প্ৰথম বুলিয়ে কৈছে, এইখন ছবিত ৰবিদাকো আমি গম নাপাম নেকি যে ৰবিদা একচুৱেলি ব্লেক নে হোৱাইট? আমি এইখন চিনেমা অসমীয়া চেণ্টিমেণ্ট লগাই বিক্ৰী কৰিব বিচৰা নাই। আমি এটা কথা দিব পাৰোঁ, আপুনি 200 টকা এটা দি যেতিয়া হলত সোমাব আমি আপোনাক মনোৰঞ্জন দিম। খুব ধুনীয়া, এইটোৱে লাগে। এজন দুজন মিনিষ্টাৰ মানে ড্ৰাগছ কেছত ধৰা পৰে আৰু ৰুলিং পাৰ্টি যিটো আছিলে তেওঁলোকৰ ইলেকশ্যনৰ প্ৰপাগেণ্ডাই আছিলে যে তেওঁলোকে ড্ৰাগছৰ এগেইনষ্ট কেম্পেইন কৰি আছে। য'ত আপুনি মানুহৰ স্কিন টোনটোক বাদ দি বাকী গোটেই বস্তুবিলাক ব্লেক এণ্ড হোৱাইটত দেখিব, গছ লতা যি থাকে চব ব্লেক এণ্ড হোৱাইটত দেখিব। কি কোৱা, এতিয়া আপোনাৰ হাতত স্ক্ৰিপ্ট থাকে পইচা নাথাকে তেতিয়া স্ক্ৰিপ্টবিলাক ভাল হৈ যায়। তুমি জানি আচৰিত হ'বা, অসমৰ প্ৰথমখন ছবি জয়মতী ভোলাগুৰিত নিৰ্মাণ হৈছিলে। ভোলাগুৰি ঘৰৰ কাষতেই মোৰ ঘৰ, আধা কিলোমিটাৰ ইফাল সিফাল। আজি গহপুৰত হলেই নাই চিনেমা। নমস্কাৰ, মই চক্ৰপাণি পৰাশৰ। আজি যদি আমাৰ কেমেৰাবিলাক যিকেইটা কেমেৰাত আমি ৰেকৰ্ডিং কৰি আছোঁ, কেমেৰাত যদি কালাৰ নাথাকিলেহেঁতেন কেনেকুৱা লাগিলহেঁতেন? এবাৰ চাওকচোন মোৰ চেহেৰাটো, ব্লেক এণ্ড হোৱাইট। আমি ব্লেক এণ্ড হোৱাইট যুগৰেই একো একোজন যুৱক আছিলোঁ। কালাৰ আমি লাহে লাহে পালোঁ, আমি ব্লেক এণ্ড হোৱাইট টিভিও চাইছিলোঁ। তেতিয়া মোক কেনেকুৱা লাগিলহেঁতেন এবাৰ ভাবি চাওকচোন, এবাৰ চাই লওক ব্লেক এণ্ড হোৱাইটত মোক কেনেকুৱা লাগে। কিন্তু যেতিয়া কালাৰ আহিলে, কালাৰ অহাৰ পিছতো আমাৰ জীৱনত বহু ৰঙীন হৈ গ'ল, আমাৰ পৃথিৱীখন, আমাৰ দৃষ্টিভংগী ৰঙীন হ'ল। ঠিক তেনেধৰণে এখন ছবি আহি আছে যিখন ছবিৰ নাম হৈছে ব্লেক এণ্ড হোৱাইট। কিন্তু এই ছবিখনত কি থাকিব কি নাথাকিব, এই সকলোবিলাক কথা আমি পাতিবলৈ চেষ্টা কৰিম। আৰু এই ছবিখনত অভিনয় কৰিছে কেইবাগৰাকীও অসমৰ জনপ্ৰিয় অভিনেতাই, বিশেষকৈ ৰবিদায়েও ইয়াত অভিনয় কৰিছে। আৰু এই ছবিখনৰ লগত জড়িত দুগৰাকী ব্যক্তি আজি আমাৰ মাজত উপস্থিত আছে। এবাৰ এটা হাত চাপৰি হৈ গ'লে ভাল লাগিব। মোৰ কাষতে এয়া হৈছে ধনজিৎ দাস। ধনজিৎ দাস এনে এগৰাকী যুৱক যিগৰাকীয়ে অসমীয়া চলচ্চিত্ৰলৈ বহু অৱদান আগবঢ়াইছে। তেখেত একেধাৰে এগৰাকী স্ক্ৰিপ্ট ৰাইটাৰ, এগৰাকী ডি অ' পি বুলিও ক'ব পাৰে, এগৰাকী কালাৰ কাৰেকশ্যন, কালাৰ গ্ৰেডিং, তাৰপিছতে লগতে পৰিচালক। আৰু তেখেতে পেপাৰ চিকেন যিখন ছবি আছিল সেইখনৰ কথা আপোনালোকে বহুতে জানে আৰু বহুতে নাজানে, হয়তো বহুতে চাবও পোৱা নাই। পেপাৰ চিকেনৰ স্ক্ৰিপ্ট ৰাইটাৰ আছিল ধনজিৎ। তাৰপিছতে যদি আপোনালোকে কয় শব্দ নিঃশব্দ কোলাহল, তিনিটা চুটি ছবি, তিনিখন চুটি ছবি, আৰু এই তিনিখন চুটি ছবিক একেলগ কৰি এখন ছবি নিৰ্মাণ কৰিলে ধনজিতে, যিখন মই চাবলৈ গৈছিলোঁ, অতি বেছি ভাল লাগিছিলে। আৰু সেইখন ছবি ইতিমধ্যে পৃথিৱীৰ বিভিন্ন দেশত চলি আছে, গৈ আছে ছবিখন। এবাৰ আপোনালোকে যদি পাৰে ছবিখন চাব। আৰু মোৰ কাষতে আছে, সেয়া হৈছে ৰোহিত শৰ্মা। ইণ্ডিয়ান ক্ৰিকেট টীমৰ কেপ্টেইন নহয়, ৰোহিত শৰ্মা হৈছে মধ্যপ্ৰদেশৰ এগৰাকী ব্যক্তি আৰু অসমৰ লগত তেওঁৰ এটা টান আছে, অসমত বহু কাম কৰি আছে। আৰু তেখেতে কলং পাৰ ছবিখন, যিখন ছবি কলং পাৰ, কলং পাৰৰ তেখেত আছিল প্ৰডিউচাৰ। আৰু এইবাৰ তেখেতে কৰিছে ব্লেক এণ্ড হোৱাইট। দুয়োগৰাকীকে মোৰ ফালৰ পৰা স্বাগতম। আপোনাৰ লগত হিন্দীত পাতিম। আৰু তেওঁলোকে টি শ্বাৰ্ট পিন্ধি আহিছে বগা আৰু লিখা আছে ব্লেক এণ্ড হোৱাইট। ধনজিৎ, ব্লেক এণ্ড হোৱাইট কি হ'ব মানে? আমি ছবিখন কি ব্লেক এণ্ড হোৱাইট চাব পাম নেকি? ব্লেক এণ্ড হোৱাইট নেদেখে, কালাৰত দেখিব। কালাৰত দেখিব হয়, কালাৰক লৈ অকণমান এক্সপেৰিমেণ্ট কৰিছোঁ যিহেতু প্ৰফেচনেলি সেইখন মোৰ ফিল্ড, গতিকে তাতে কালাৰক লৈ এক্সপেৰিমেণ্ট কৰিছোঁ য'ত আপুনি মানুহৰ স্কিন টোনটোক বাদ দি বাকী গোটেই বস্তুবিলাক ব্লেক এণ্ড হোৱাইটত দেখিব, গছ লতা যি থাকে চব ব্লেক এণ্ড হোৱাইটত দেখিব। কি কোৱা, একচুৱেলি কি হয়, জেনেৰেলি আমি যেতিয়া কেৱল কেৰেক্টাৰ এটাক পপ আপ কৰিব বিচাৰোঁ, কেৱল কেৰেক্টাৰটো যদি স্ক্ৰীণত জিলিকি থাকে তেতিয়াহ'লে তেওঁৰ ইমোশ্যন, তেওঁৰ কথাখিনিৰ লগত ডিৰেক্ট কানেক্ট কৰিব পাৰোঁ। আৰু এইখন চিনেমাত কেৰেক্টাৰবিলাকক বহুত বেছি শ্বেডচ দিব ট্ৰাই কৰা হৈছে। গতিকে মই বিচাৰিছিলোঁ যে হোৱাট এভাৰ ইজ দ্য লোকেশ্যন, কেৰেক্টাৰজনী যিখিনি কাম কৰিছে সেইটোত বেছি এম্ফাচাইজ পাওক। সেইকাৰণে অকণমান নতুন ধৰণৰ মানে ছবিখন আমি ব্লেক এণ্ড হোৱাইটে দেখা পাম নেকি গোটেই ছবিখন? নট এক্সেক্টলি ব্লেক এণ্ড হোৱাইট, এতিয়া নতুন কালাৰ স্কিম এটা চিনেমা হলত চালে গম পোৱা যাব। বাপৰে, কাৰণ কালাৰৰ মানুহ দেই, সেইকাৰণে অলপ এক্সপেৰিমেণ্ট কৰিছে। ছবিখন আহিব চৌবিছ ফেব্ৰুৱাৰীত অসমৰ চলচ্চিত্ৰ গৃহত। বহু অপেক্ষা কৰি আছে বহুতে ছবিখনৰ বাবে। ধনজিৎ, ব্লেক এণ্ড হোৱাইট নামটো কিয় দিয়া হ'ল? অ'কে, যেতিয়া
আমি স্ক্ৰিপ্টখনত কাম কৰি আছিলোঁ, নামটো আনডিফাইণ্ড হৈ আছিলে। সেইখিনি সময়ত আমি কেৰেক্টাৰবিলাকক ষ্টাডি কৰিলোঁ। চ' আমাৰ চিনেমাখনত একজেক্টলি হিৰো কোন, ভিলেইন কোন, হিৰোইন কোন, একো ধৰিব নোৱাৰি, একো ক'ব নোৱাৰি। বিকজ কাহিনীটোত প্ৰত্যেকটো কেৰেক্টাৰৰ নিজা নিজা সুতি আছে, প্ৰত্যেকটো কেৰেক্টাৰৰ নিজা নিজা ইম্পৰ্টেঞ্চ আছে। আৰু একেবাৰে সৰু কেৰেক্টাৰ এটা যাৰ হয়তো স্ক্ৰীণ টাইম 2 মিনিট, তাৰ পৰা আৰম্ভ কৰি গোটেই চিনেমাখনত একেলগে চলি থকা কেৰেক্টাৰটোলৈকে প্ৰত্যেকটো কেৰেক্টাৰক আপুনি কৈ দিব নোৱাৰে যে ই ভাল নে বেয়া। অ'কে, এজন মানুহ এটা সাসপেন্স থাকি যাব, সাসপেন্স থাকিব। বা মই কেৰেক্টাৰবিলাকক মানুহ হিচাপতে প্ৰেজেণ্ট কৰিব ট্ৰাই কৰিছোঁ, য'ত মানুহ এজনৰ মাজত কলা আৰু বগা দুয়োটাই একেলগে সোমাই থাকে। কোনোবা ফেচত আমি এজন বিৰাট বগা যেন দেখা মানুহক, মিনচ ভাল যেন দেখা মানুহক, কাহিনীটো আগবঢ়াৰ লগে লগে হয়তো আমি তাক ব্লেকৰ ফালে গুচি যোৱা দেখিব পাৰোঁ। কাৰোবাক কলা যেন দেখা মানুহ এজন কাহিনীটো আগবঢ়াৰ লগে লগে হোৱাইটৰ ফালে অহা দেখিব পাৰোঁ। গতিকে গোটেই কনচেপ্টটোক ৰাখি চিনেমাখনৰ নামে ব্লেক এণ্ড হোৱাইট। এইটো মানে অকণমান মগজু ব্যৱহাৰ কৰি চিনেমাখন চাব লাগিব। আৰু ধনজিতৰ প্ৰত্যেকখন ছবি আপুনি শব্দ চাওক, নিশব্দ চাওক, কোলাহল চাওক, পেপাৰ চিকেন চাওক, মানে আপুনি মগজু ব্যৱহাৰ কৰিব লাগিব, শান্তিৰে চাব পাৰিব। মই শব্দ নিশব্দ কোলাহললৈ আহিম, কিন্তু এতিয়া ব্লেক এণ্ড হোৱাইটৰ কথা পাতি আছোঁ। ৰোহিত শৰ্মা ক্ৰিকেট খেলে নেকি কেতিয়াবা? মই ক্ৰিকেট খেলাওঁ, বিলকুল। মই গোৱালিয়ৰ কি তৰফ চে ক্ৰিকেট খেলা ভি হওঁ। মই বেংগল গয়া হওঁ আপনে একাডেমি কি তৰফ চে, বাট কিছি কাৰণ চে ক্ৰিকেট ছোড় দিয়া থা। অর চলো মই নহীঁ পহঁচ পায়, হে না ৰোহিত শৰ্মা, এক তো পহঁচ গয়া। মই আপনি ফিল্ড মে আচ্ছা কৰ ৰহা হওঁ, আপনি ফিল্ড মে আচ্ছা কৰ ৰহা হওঁ। ভাগ্য ভাল আছিল ৰোহিত শৰ্মা না, যি কি নহওক। অসমলৈ কেতিয়া আহিলে আৰু অসমীয়া ছবি প্ৰডাকশ মানে আপুনি পাব্লিছ কৰাৰ ক্ষেত্ৰত কেনেকৈ ভাবিলে? হিন্দীতে মই 2018 চে হওঁ আসাম মে জি, আৰু মতলব কুছ প্ৰজেক্ট কে চিলচিলে মে আয়া হুৱা থা। আৰু মই সিংগিং ভি কৰতা হওঁ, তো এক অন্দৰ চে হে মতলব ইস ফিল্ড কে লিয়ে কুছ, তো স্টার্ট কিয়া থা শর্ট ফিল্মস কে সাথ, ফির ওয়াহাঁ সে ওয়েব সিরিজ এন্ড দেন ফিচার ফিল্ম সি এন্ডি প্লে, তবি হম লোগো নে স্টার্ট কিয়া থা 2021 মে। एक साल से ज़्यादा हो गया, मतलब ऑलमोस्ट एक साल हो गया है। okay. तो एक साल के अंदर ये मेरा देखा जाए तो 3 शॉर्ट फिल्म, एक वेब, 2 वेब सीरीज और के बाद ये एक फिल्म है। अहमिया छबी एखन 2 नंबर छबी अपना? हाँ, मतलब एक वेब सीरीज है कॉलोंग पार। कॉलोंग पार तो वेब सीरीज था। हाँ, ये फर्स्ट फिल्म, फर्स्ट फीचर फिल्म है। क्यों चोस लिया कि ये ब्लैक एंड व्हाइट में पैसा इन्वेस्ट करूँगा? मतलब पैसा इन्वेस्ट करना तो एक सेकेंडरी चीज़ हो जाती है, पहला होता है कॉन्सेप्ट। तो जब धनजीत ने मेरे को वो कॉन्सेप्ट सुनाया था तो वो अच्छा लगा था। हम लोगों ने पहले इसको मतलब एज अ वेब सीरीज ही प्लान किया हुआ था, बट जब ऐसा लगा कि नहीं हम लोग इसको फिल्म के रूप में ही कन्वर्ट करते हैं, फिल्म बनाते हैं, तो हम लोगों ने फिर उसको थोड़ा सा स्क्रिप्ट को धनजीत ने मॉडिफाइड किया, चेंजेस किए कुछ, फिर हम लोगों ने शूट उसको एज अ फीचर फिल्म ही स्टार्ट किया। ওকে, ধনজিতে কৈছে, মই যেতিয়া কথা পাতি আছিলোঁ, ধনজিতে কৈছে যে এইখন হয়তো ছেকেণ্ড পাৰ্টটো আহিবগৈ পাৰে। ফাৰ্ষ্ট পাৰ্টত কিহৰ অভাৱ হৈ গ'ল শেষ কৰিব নোৱাৰিলে যে ছেকেণ্ড পাৰ্টটো লাগিব? যেতিয়া স্ক্ৰিপ্টখন প্লেন কৰা হৈছিলে, এইখন ৱেব ছিৰিজৰ কাৰণে প্লেন কৰা হৈছিলে, বাট এটা বস্তু বুজি আছিলোঁ যে অসমীয়া অডিয়েঞ্চক ডেফিনেট এণ্ডিং এটা লাগে, আধৰুৱা বস্তু এটা অসমীয়া অডিয়েঞ্চে বিৰাট অশান্তি আছে। সেইটোৰ কাৰণে এইখন কমপ্লিট কৰিলোঁ, কিন্তু কমপ্লিট কৰাৰ পিছতো ষ্টৰিটো চালে গম পাব বহুত কেইটা কেৰেক্টাৰ আছে যাক ইণ্ডিভিজুৱেলি লৈ আকৌ এক্সপ্ল'ৰ কৰিব পাৰি। তাৰে এটা বিৰাট ইম্পৰ্টেণ্ট কেৰেক্টাৰ আছিলে যিটো ৰবিদাই প্লে কৰি আছে, সেই কেৰেক্টাৰটোৰ জাৰ্ণিত লৈ মানে আৰু এটা ষ্টৰি একেলগে মানে প্লেন কৰি থোৱা আছে। গতিকে যেতিয়া ৰোহিতৰ লগত ষ্টৰিটো ডিছকাছ কৰিলোঁ, তেখেতে ক'লে অ'কে উই কেন গ' ফৰ বোথ। অ'কে, মানে ইয়াৰ এই প্ৰথমখনত ব্লেক এণ্ড হোৱাইট এই প্ৰথম বুলিয়ে কৈছে, এইখন ছবিত ৰবিদাকো আমি গম নাপাম নেকি যে ৰবিদা একচুৱেলি ব্লেক নে হোৱাইট, মানে নিগেটিভ নে পজিটিভ? ইনিচিয়েলি নিগেটিভ কেৰেক্টাৰ যেনেকৈ দেখিম সদ্যহতে, সদ্যহতে তাৰপিছত লাহে লাহে কেৰেক্টাৰটো কাহিনীটোত যোৱাৰ লগে লগে কেৰেক্টাৰটোৱে মানুহৰ পৰা মেবি ইম্পেক্টি গেইন কৰিব পাৰি। ৰবিদাই খুব কম নিগেটিভ চৰিত্ৰ, নাই কৰা নেকি নিগেটিভ চৰিত্ৰ? বাৰুদত কৰিছিলে, বাৰুদত কৰিছিলে, ৰাইট, বাৰুদৰ পিছত ব্লেক এণ্ড হোৱাইট। এইখনত নিগেটিভ বুলি ক'ব নোখোজো, এতিয়ালৈকে নকওঁ, গ্ৰে বুলিয়ে ক'ম। বিকজ এতিয়া আপুনি যদি মানুহজনক নিগেটিভ বুলি তেখেতৰ প্ৰফেশ্যনটোক লৈ ডিফাইন কৰে, তেতিয়াহ'লে নিগেটিভ হ'ব। বাট যেতিয়া আপুনি তেখেতৰ হিউমেন ছাইডটোত যাবলগীয়া হয়, তেতিয়া আপুনি ধৰিব নোৱাৰে যে ই ভাল নে বেয়া। তো ৰবিদাৰ কেৰেক্টাৰটোত সেই এলিমেণ্টটো আছে। মই ধনজিতক এটা কথা সুধিম, যিহেতু কালাৰৰ মানুহ ধনজিত, কিমান কালাৰৰ মাজত সোমাই থাকে ধনজিত, কালাৰ কিমান থাকে?
আৰু কোনটো কালাৰ তোমাৰ ভাল? কালাৰ ভাল ভাল লাগে মানে তোমাৰ? মই পার্সোনালি গ্রে ভাল পাওঁ। গ্রে হোৱাই? বিকজ আই ডোন্ট নো, মই কেতিয়াবা যদি ডিজাইন এটাও কৰিব যাওঁ কিবা কৰিব যাওঁ মই সেই গ্রে কালাৰ ৰাখি ভাল পাওঁ। আদাৰৱাইজ ইয়েছ আই লাভ গ্ৰীণ, গ্ৰীণ ভাল লাগে, গ্ৰীণ ভাল লাগে, সেউজীয়া সদায় ভাল লাগে, সেউজীয়া ভাল লাগে। সেউজীয়া বুলি কওঁতে যিটো নেচাৰৰ মাজত যায় নিজে দেখা বস্তু সেউজীয়াটো ভাল লাগে। আৰু বাকী কালাৰটো অসীম, কালাৰটো অসীম, কালাৰ যথেষ্ট, কালাৰ বহুতে ব্লেক ভাল পায়। ব্লেক ব্লেকটো এনেকুৱা কালাৰ বুলি কয় যে চবৰ লগত শ্বুট কৰে ন? তেনেকুৱা আমি এখন চিনেমা চালে চিনেমাখন আমাৰ চকুত মানে আমাৰ চকুৰে কেনেকুৱা কালাৰবিলাক আমাৰ ভাল লাগে মানে শান্তিৰে চাব পৰা হয়। আচলতে কি হয়, চিনেমাত যদি কালাৰ গ্ৰেডিং কৰিব যায় তেতিয়া প্ৰথমতে গোটেই আইডিয়াটো ডিপেণ্ড কৰে কাহিনীটোৰ ওপৰত। কোনখিনি সময়ত আমি প্ৰথম কথা গোটেই কাহিনীটোৰ এটা মুড এটা থাকে মানুহজন, ছেকেণ্ড কথা স্ক্ৰিপ্ট ৰাইটাৰজনে বা ডাইৰেক্টৰজনে এটা ইণ্টেনশ্যন থাকে যে এইখিনি চিনত মই বিচাৰোঁ যে মানুহজনৰ যোনে চাই আছে তেওঁ ইম'চনেলি খং উঠক, তেখেতে ইম'চনেলি পেট্ৰিয়টিক হৈ যাওক, তেনেকুৱা ধৰণৰ যিখিনি আইডিয়াজ থাকিব সেইখিনিক পপ আপ কৰিব পৰা ধৰণৰ বেলেগ বেলেগ স্কিম থাকে। আপুনি যিমান কণ্ট্ৰাষ্ট কালাৰ ইউজ কৰিব, দুটা অপ'জিট কালাৰ যেনে ধৰক ৰঙাৰ লগত আপুনি নীলা ধৰণৰ কালাৰ এটা একেটা স্ক্ৰীণত ইউজ কৰি আছে, দুটা সম্পূৰ্ণ পৃথক কালাৰ, যেতিয়া চকুত লাগিব তেতিয়া মানুহজনৰ যিটো ইম'চন সেইটো বেছি ষ্ট্ৰং হৈ ওলাই আহে। ৰাইট, যদি আপুনি ছফ্ট ছফ্ট কালাৰবিলাক ইউজ কৰে তেতিয়াহ'লে মানুহজনৰ ইম'চনটো ছফ্ট হয়। ঠিক একেদৰে আমি সাজপাৰ পিন্ধিলে আমি বগাৰ লগত ক'লা, ৰঙাৰ লগত কিবা আমি মেটচিং কৰোঁ ন সদায়? সদায় একজেক্টলি, তাতো তাতো আমি অভিয়াছলি চাইকলজি থাকে, চাইকলজি থাকে ন? ইভেন মানুহজনে নিজেই চাগে তেনেকৈ বিহেভ কৰিবলৈ লয় যেনেকুৱা নিজৰ পিন্ধন ধৰণৰ হিচাপে। ঠিক কৈছে, ঠিক কৈছে, বঢ়িয়া। ৰোহিত ছাৰৰ পৰা মই, ৰোহিত দাৰ পৰা মই এটা কথা সুধিব বিচাৰিম। অসমীয়া চিনেমাৰটো অসমীয়াত অসমীয়াত ক'লে বুজি পাব আপুনি? অসমীয়াতে কৈ আছো, হিন্দীটো মোৰ বহুত ভাল, ইংৰাজী আৰু বেছি ভাল। তো মই এইটো সুধিব বিচাৰিছোঁ আপোনাক, অসমীয়া চিনেমাৰ যেনেকে আৰ্ট ফিল্ম বুলি মই নকওঁ, কিছুমান ছবি আছে প্ৰচাৰৰ জৰিয়তে পাব্লিচিটিকে দ্বাৰা ফিল্মকো ইতনা মানে পাব্লিকৰ ওচৰত ইমান সুমুৱাই দিয়া হয় যে চিনেমাখন আমি চাবই লাগিব। আৰু কিছুমান ছবি আছে ইমান ধুনীয়া ছবি যিবিলাক প্ৰচাৰৰ অভাৱত থাকি যায়, মানুহে গমেই নাপায়। ইয়াৰ আগতে মই কৈয়ে আছোঁ বহুতবাৰ শব্দ নিশব্দ কোলাহলৰ কথা, কিন্তু আজি ব্লেক এণ্ড হোৱাইটৰ কথা পাতি আছোঁ। আপুনি এইখনত কিমান ধৰণৰ পাব্লিচিটিৰ বাবে ভাবিছে মানুহ আহিবনে চাবলৈ এইটো সময়ত? লগতে বলিউডৰ ছবি আছে, চাউথৰ ছবি আছে। হম লোগোনে মতলব জো জব ডেট অনাউন্সমেন্ট কিয়া হুয়া থা 24 ফেব্রুয়ারি, তো জব অনাউন্সমেন্ট কিয়া থা তব হম লোগোকো নহীঁ পতা মতলব পতা থা কি কন কন সি ফিল্মস আ রহি হ্যায়, কুছ কিসি নে আপনা ডেট সুইচ কিয়া, কিসি নে আপনা মতলব ডেট কো ইধর উধর কর দিয়া, বট উসসে দিক্কত হম লোগোকো উস লেভেল পে নহীঁ আই জিতনা হম লোগ মতলব আ সকতি থি, বট স্টিল कुछ कुछ मतलब जैसा क्या होता है कि एज इंडिपेंडेंट फिल्म मेकर बड़ा प्रोडक्शन हाउस अगर नहीं है उन लोगों के साथ में प्रॉब्लम ये होती है कि जब हम लोग कोई एक अच्छा कॉन्सेप्ट लेके आते हैं और अपना पूरा दिल जान पैसा पूरा सब लगा के उसको बना देते हैं, लास्ट में प्रॉब्लम आती है मार्केटिंग वाला ना, तो पैसा ऑलमोस्ट खत्म। बट स्टिल क्योंकि हम लोगों ने इतनी मेहनत की है तो उसको दिखाना तो है, तो एक जो बजट होता है जो एक्चुअल में लगाना भी चाहिए मार्केटिंग में वो लगा रहे हैं, बट कभी कभी क्या होता है कि वो दिखता इसलिए भी नहीं है क्योंकि हमसे कुछ बड़ा प्रोडक्शन हाउस वो चारों तरफ इतना दिख जाता है कि हम लोग दब जाते हैं जी। अभी अगर देखा जाए तो शायद बहुत लोगों को नहीं पता होगा ब्लैक एंड वाइट आ रही है, लेकिन कुछ ऐसा दिख रहा है कि नहीं चाहते हुए भी आदमी जाएगा उसको। हाँ, नहीं अभी तो पता चल जाएगा ना, अभी तो चल जाएगा, तो पता चल जाएगा, वाटरलैप के द्वारा पता चल जाएगा। मतलब लेकिन चैलेंजेस एक छोटे जो प्रोडक्शन हाउस हैं, लेकिन छोटे से मतलब मैं सिर्फ फाइनेंशियल वाइज बात कर रहा हूँ क्योंकि क्रिएटिविटी में कोई छोटा बड़ा नहीं होता, तो फाइनेंशियल वाइज जो छोटे क्रिएटर्स होते हैं उन लोगों के सामने चैलेंजेस भी यही है कि वो अपने काम को दूसरों तक दिखाएं कैसे, क्योंकि उनके पास एक लिमिटेड बजट होता है, उनके पास सिर्फ ज़्यादा होता है तो वो होती है उनकी सोच और उनकी शिद्दत जिससे वो काम करते हैं, पैसा सेकेंडरी चीज़ है। ओके, थैंक यू। दो ऐसा कारण बताइए जिसलिए ब्लैक एंड व्हाइट देखने के लिए पब्लिक आएगा, दो कारण। दो कारण क्यों आना चाहिए? बहुत सारे कारण हैं,
एक तो म्यूजिक म्यूजिक स्टार्टिंग करते हैं, पल्लव ने म्यूजिक किया, बहुत अच्छा म्यूजिक हुआ है, एक अच्छा टेस्ट मिलेगा, मतलब हॉल में जो भी देखने जाएगा ना वो एक अच्छा टेस्ट लेकर आएगा म्यूजिक का. दूसरा साउंड भी बहुत अच्छा हुआ है. तीसरा फिल्म आप स्टार्टिंग से लेके एंड तक आपको एक पल ऐसा नहीं लगेगा कि ये सीन क्यों डाला गया है. कुछ भी जबरदस्ती नहीं डाला गया है, स्टार्टिंग से एंड तक आप उस पर एंगेज रहोगे, ये 100% श्योर है, क्योंकि हम लोग उस लेवल का हम लोगों ने मेहनत किया हुआ है. और मैं भाबू सिनेमा एक लगे धनजीतर डायरेक्शन बिल्कुल वही, क्योंकि एंगेजमेंट अगर है फिल्म में तो वो एकदम डायरेक्टर के उस मोर डायरेक्शन चाहिए लगे. मैं कथा एने जीखि अडियन्से आगत मोर शब्द निःशब्द खोला चाहसेक मैं कब खुजीम सिनेमा एक्सपेक्टेशन अलग बेलेग लैल हूँ कारण मैं निजर परीक्षा कर भल पाओ. सो यम मैं निजर एक्सपेरिमेंट कर शब्द निःशब्द कोलाहल और ये मानने व्यवधान कथा पाँ तेज नर्थ पोल साउथ पोल तथा स्वाद बेलेग स्वाद सम्पूर्ण बेलेग एक्जिक्यूशन सम्पूर्ण बेलेग कि শব্দ নিঃশব্দ কোলাহল যিসকলে চাইছে তেওঁলোকে ঢপলি আহিব এখন চাব কাৰণে. আৰু মই তোমাৰ ডাই হার্ড ফেন হলো শব্দ নিঃশব্দ কোলাহল চোৱাৰ পিছত. বহুত কম ছবি চাইছো কিন্তু ৰৈ যোৱা ছবি চাইছো মই, সেইকাৰণে বাৰে বাৰে মই কৈ আছো শব্দ নিঃশব্দ কোলাহলৰ কথা. তোমাৰ জৰিয়তে আকৌ একেটা প্ৰশ্নই সুধো, দুটা কারণ বা তিনটা কারণ, তোমাক বাহিরে ধনজিতে যে ডাইরেকশন করেছে সেইটো কারণে নহয়, রবা রবিদা যে আছে সেইটো কারণে নহয়, কিয় চাবলে আহিব লাগে আর কাহিনীটো যদি অকমান তুমি সুই যোৱা মোৰ ভাল লাগিব. ওকে, প্রথম কথা অসমীয়া অডিয়েন্সৰ টেস্ট সলনি হৈছে আফটাৰ লকডাউন. লকডাউনৰ সময়ত মানুহখিনিয়ে যথেষ্ট বেছি ওয়েব সিরিজ বা চাই দিলে চাই দিলে, তো তেনেকুৱা টেস্টৰ বস্তু এতিয়াও যিমান দেখো মানুহে চাই আছে. গতিকে এইখনত সেই ধৰণৰ ট্ৰিটমেণ্ট পাব আপোনালোকে, যে নেটফ্লিক্স বা আমাজনৰ যিখিনি ৱেব ছিৰিজত যেনেকুৱা ধৰণৰ কাম হয় সেই ধৰণৰ ট্ৰিটমেণ্ট পাব. দ্বিতীয় কথাটো হ'ল আমি এইখন চিনেমা অসমীয়া চেণ্টিমেণ্ট লগাই বিক্ৰী কৰিব বিচৰা নাই. আমি এটা কথা দিব পাৰোঁ, আপুনি 200 টকা এটা দি যেতিয়া হলত সোমাব আমি আপোনাক মনোৰঞ্জন দিম. খুব ধুনীয়া, এইটোৱে লাগে. সেই মনোৰঞ্জনটোৰ কাৰণে আপোনালোক আহক চাওক. মই এইটো ভাল লাগিল, অকল অসমীয়া চেণ্টিমেণ্টৰ কাৰণে নহয়, ভাল ছবি এখন কৰিছোঁ চাব আহক, পইচা দি চাওক, এণ্টাৰটেইনমেণ্ট হ'ব লাগে. এতিয়া লগত এইটোও বিচাৰিম যে আমাৰ অসমীয়া অডিয়েঞ্চৰ ৰিচেণ্টলি যোৱা 1-2 বছৰত এটা অভ্যাস এটা দেখিছোঁ যে চিনেমা চাব গ'লে মানে এটা ইণ্টেলেকচুৱেল মন লৈ যায় যে ইয়াতে মই মেছেজ এটা পাম, মই এনেকুৱা ধৰণৰ. ঠিক ঠিক ঠিক. তো এইখনক যেনেকৈ আমি বাকী ৱেব ছিৰিজবিলাকক চাওঁ তেনেকেই কেৱল মনোৰঞ্জনৰ কাৰণে যাওক, আপোনাৰ আবেলি এটা ষ্ট্ৰেছখিনি আঁতৰাবৰ কাৰণে যাওক. বঢ়িয়া বঢ়িয়া. কাহিনীটো কাৰ আৰু কাহিনীটো কেনেকৈ যদি যিমানখিনিলৈকে ক'ব পৰা যায় কাহিনীটো কিনো? কাহিনীটো কাহিনী লিখা মোৰে, লগত সৰু টীম এটা লৈ আমি স্ক্ৰিপ্টখিনি বহিছিলোঁ. তো কাহিনীটোত মেইনলি আৰম্ভ হয় এনেকৈ যে পলিটিকেল পাৰ্টি এটা, যিটো ৰুলিং পাৰ্টি, তেওঁলোকৰ এজন দুজন মিনিষ্টাৰ মানে ড্ৰাগছ কেছত ধৰা পৰে, আৰু ৰুলিং পাৰ্টি যিটো আছিলে তেওঁলোকৰ ইলেকশ্যনৰ প্ৰপাগেণ্ডাই আছিলে যে তেওঁলোকে ড্ৰাগছৰ এগেইনষ্ট কেম্পেইন কৰি আছে, য'ত তেওঁলোকৰ দুজন ধৰা পৰে আৰু প্ৰায়ৰ ইলেকশ্যন, আৰু সেইখিনি সময়ক লৈ গোটেই ষ্টেটৰ পলিটিকেল চিনেৰিটো অকণমান ষ্টেবিলিটিটো বেয়া হৈ থাকে. ৰাজনৈতিক প্ৰেক্ষাপটো ইয়াত পোৱা যাব. ৰাজনৈতিক প্ৰেক্ষাপটৰ পৰা কাহিনীটো আৰম্ভ কৰিছোঁ, কিন্তু এইখন এখন সম্পূৰ্ণ ছাছপেঞ্চ থ্ৰিলাৰ. থাকক, ইমানলৈকে থাকক. কিন্তু মাজতে মই কৈ থৈ দিওঁ যে আমি যোৰহাটত বাৰ্তালাপৰ অনুষ্ঠান কৰিব গৈ আছোঁ, তাতে ব্লেক এণ্ড হোৱাইটৰ সম্পূৰ্ণ টীম তাত থাকিব. আৰু যিহেতু ড্ৰাগছক লৈ কথাখিনি হৈছে আৰু বাৰ্তালাপে সেইকাৰণে কৈছে ছেভ আছাম ছেভ ইউথ, আৰু আমি ড্ৰাগছক লৈ কথাখিনি তাত পাতিম. ডাঙৰ মানুহ, বহুত মানুহৰ মাজত আমি ব্লেক এণ্ড হোৱাইট আৰু বাৰ্তালাপ ভাল লাগিব তেতিয়াহ'লে তাত. আৰু ছবিত কোনে কোনে অভিনয় কৰিছে ধনজিত? ৰবিদাৰ কথাটো পাতি আছো. ছবিত আছে আমাৰ চিন্ময় কটকীদা, চিন্ময়দা আছে, চিন্ময়দা আছে ছিনিয়ৰ, আৰু অসীম কৃষ্ণ বৰুৱা ছাৰ আছে, অসীমদা আছে, অকণমান গেষ্ট এপিয়াৰেঞ্চ এটা দিছে সিদ্ধাৰ্থ মুখাৰ্জী, সিদ্ধাৰ্থ আছে, তাৰপিছত
সিদ্ধাৰ্থ মুখাৰ্জী ওকে দাদা বহুত হেৰি হৈ গ'ল খিনাই গ'ল এতিয়া ন ভাল লাগিছে মানে তেখেতে তেখেতক চাই ভাল পাব বহুত কম সময়ৰ কাৰণে ওলাই কিন্তু তেখেতক চিনেমাখনত চাই ভাল পাব নতুন প্ৰজন্মৰ পৰা আছে আমাৰ অতনু ডৰথী ডৰথী হিমাংশু গগৈ জিৎ বৰুৱা আমার এনএসডির পুরনা সিনিয়র আপনার রাজু দা আছে রাজু রয় তারপিছত স্বাগতা ভরালি আছে স্বাগতা ভরালি গতি যথেষ্টখিনি নতুন পুরনি অ্যাক্টরেস সমাহার ঘটেছে ঋত্বিক নাথ আছে একদম নতুন লড়া আছে আমার রিয়ান হাজরিকা বলে বিরাট নাম করেছে গতি বিরাট ডাঙর টিম এটা মানে আসলে কমেডি আছে মাজত হাসিব পাইব না বহুত বেছি প্লট করা যোৱা নাছিলে কিন্তু দুই এটা সিটুয়েশ্যনস আছে আছে রাজুদার লগত কিছুমান সিটুয়েশ্যনস আছে আর সিদ্ধার্থর ক্যারেক্টার তুই তেনেকুৱা ধরনের সিটুয়েশ্যনস ক্রিয়েট করে থাকে কান্দিবনে মানুহে চকু পানি উলাবনে চেষ্টা কৰিছো চাও এটো অডিয়েন্সৰ ওপৰত হাঁহিব পাৰিব কান্দিব পাৰিব মানে কাহিনীত ড্রামা আছে ইয়েস আপোনালোকক মনোরঞ্জন দিব পৰাকে সফট কমেডি আছে তেনেকুৱা অ্যাকশন আছে মোস্টলি সাসপেন্স আছে বঢ়িয়া বঢ়িয়া আশাৰে অপেক্ষা কৰিছো এনেকুৱা এখন ছবি চাবৰ বাবে আৰু ডাইৰেক্ট সুধোনে ৰোহিত দাক বাজেট ঘূৰি আহিব বিলকুল আনা তো চাইয়ে একমান গ'লনে কিন্তু একমান যদি এতিয়া অসমৰ চিনেৰিটো এনেকুৱা এতিয়া মানে সেইটো হৈছে ন 2 কোটি টকাৰ বাজেটত অমুক 1 কোটি টকাৰ বাজেটত আমি মানে শূন্য অলপ কমাবলগীয়া হৈ আছে আৰু কথাটো হ'ল কিন্তু আমি সিমানখিনি শূন্য যদি টোটেলত কালেকশ্যন কৰিব নোৱাৰোঁ তেতিয়াহ'লে তেখেতৰ পইচা সম্পূৰ্ণভাৱে ঘূৰি নাহিব কাৰণ আমি যিটো বক্স অফিচ কালেকশ্যন বুলি আমি চিয়ৰ বাখৰ কৰোঁ তাৰে খুব সামান্য তাকে বাকীখিনিতো বেলেগে গুচি যায় হলত গুচি যায় কিবাত গুচি যায় গতিকে সেই ব্যৱস্থাটো বুজি চাব গ'লে আমাক প্ৰয়োজন চিয়াৰৰ ঘৰত আছে গম পাইছোঁ আৰু যি কি নহওক ভাল লাগিল মই অকণমান শব্দ নিশব্দৰ কথা পাতি লওঁ আপুনি যদি বেয়া নাপায় ধনজিতক সঁচাই অৰ্থাৎ যেতিয়া কেনেকৈ চিন্তা কৰিছিলা এজনী নিসংগ মহিলা তেওঁ সেই জিলিৰ শব্দটোতেই তেখেতে হেৰি কৰি লয় নাজানো মই অকণমান সৰুতে ইন্ট্ৰোভাৰ্ট এতিয়াও হয় বাৰু সৰুতে বেছি অকলশৰীয়া হৈ থাকি ভাল পোৱা আছে অ'কে আৰু অকলশৰীয়া হৈ থাকিলে আপোনাৰ ওচৰত কিছুমান এলিমেণ্টছ থাকে কেৱল সেই এলিমেণ্টবিলাকৰ লগতহে চাগে জীয়াই থকা যায় তো তেনেকুৱা ধৰণতে সেই কেৰেক্টাৰটো আহিছিলে আৰু কিছুমান দেখি থকা কেৰেক্টাৰ মই তাতে যিমানখিনি কেৰেক্টাৰ্ছ আছে যেনে নিসংগ মহিলাগৰাকী বা দুগৰাকী মহিলাই হাজবেণ্ডৰ অনুপস্থিতিত দুয়োজনী সতিনী হয় কিন্তু দুয়োজনী একেলগে ইজনী সিজনীৰ লগত সহবাস কৰিছে মিলি চলি আছে তেনেকুৱা ধৰণৰ মানুহ মই দেখিছোঁ তেনেকুৱা ধৰণৰ পৰিয়াল দেখিছোঁ মানে শব্দখনত এটা সংলাপ নোহোৱাকৈ যেনেধৰণে তুমি শব্দৰে বুজাই পেলালা মানে বহুত দিনৰ পৰা মানে কৰি থকা স্ক্ৰিপ্ট আছিলে সেই যেতিয়া আপোনাৰ তাত স্ক্ৰিপ্ট থাকে পইচা নাথাকে তেতিয়া স্ক্ৰিপ্টবিলাক ভাল হৈ যায় কথাটো হৈছিল প্ৰায় 4-5 বছৰ ধৰি সেই 3খন স্ক্ৰিপ্টত কাম কৰি থকা হৈছিলে নিশব্দও ঠিক তেনেকুৱা নিশব্দখনৰো নিশব্দৰ কেৰেক্টাৰটো আচলতে কলাটো এটা এলিমেণ্ট হয় মোৰ বেছিক আইডিয়াটো আছিলে যে জীৱনত বহুত কথা যদি আমি বুজি নাপালোহেঁতেন বৰ ভাল নুশুনিলোহেঁতেন বহুত ভাল যেতিয়া পা সি শুনিবলৈ আৰম্ভ কৰিলে তেতিয়াহে গম পালে ন যে পৃথিৱীখন বহুত বেলেগ মই চাই থাকোঁতে মানে মোৰ গাৰ নোম শিয়ৰি উঠিছিল মই অকণমান কৈ দিছোঁ যিসকলে চোৱা নাই এজন মানুহ যিজন মানুহে কলা তেওঁ নুশুনে বুবা বুবাও আছিল না বুবা নহয় কথা ক'ব পাৰে কলা আছিলে ধনজিত মই কলা ধনজিতে মোক কিবা কিবি কৈ আছে গালিয়ে পাইছে নে কিয়ে পাইছে মই নাজানো কিন্তু এক্সপ্ৰেশ্যন মই বিৰাট ভালকৈ লৈ আছোঁ মানে অ'কে ধনজিত হাঁহি ফুটিয়ে কৈছে সি এদিন এটা মেচিন লগাই ল'লে শুনা মেচিন এটা যেতিয়া শুনিবলৈ আৰম্ভ কৰিলে সি তাৰ বিষয়ে দেখোন বেয়াকৈ কৈ আছে চবেই মানে কাহিনীটো তেনেকৈ আগবাঢ়িছে বাপৰে বাপ এইবিলাক চিন্তা কেতিয়া আহে এইবিলাক যেতিয়া ফিল্ম স্কুলত আছিলোঁ সেইখিনি সময়ত যথেষ্ট স্ক্ৰিপ্ট জমা হৈ গৈছিলে ওচৰে পাঁচৰে দেখা গোটেই বস্তুবিলাকক লৈ তেনেকুৱা কাহিনী বহুত আছে কথাটো হ'ল সেই একেটাই আকৌ সেই কাহিনীবিলাক পলিচ কৰি কেতিয়াবা নিজেই নিজৰ জোৰত বনাব লাগিব জমা হৈ আছে স্ক্ৰিপ্ট জমা হৈ আছে যিখিনি কৰিব বহুত বেছি মন যোৱা স্ক্ৰিপ্ট তেনেকুৱা কিছুমান স্ক্ৰিপ্ট জমা হৈ আছে বাট অভিয়াছলি এতিয়া উৰণীয়া বুলি এখন স্ক্ৰিপ্টৰ ওপৰত কাম কৰি আছোঁ সেইখন স্ক্ৰিপ্টটো তেনেকুৱা ধৰণৰ আৰু মই জানো যে সেইখনৰ পৰা মই কাৰোবাক পইচা ঘূৰাই দিব পৰা ধৰণৰ কিবা দেখাব পাৰিম নে নোৱাৰিম সেইটো মই সাহস মোৰ সেইটো নাই গতিকে মই নিজে চেষ্টা কৰি আছোঁ এটা সৰু টীম লৈ নিজে লাহে লাহেকৈ এই 2 বছৰৰ শেষৰ ফালে ধনজিত কিহৰ অভাৱ আছে সদ্যহতে অসমৰ এই অসমীয়া চলচ্চিত্ৰত মানে অতিথিৰ পৰা আৰম্ভ কৰি এই বস্তুটো আপোনালোকৰ দৰে মানে হেৰি
ক্রিয়েটৰৰ কথাটো এটা ইকোসিস্টেম বিল্ড আপ হ'ব আছে এতিয়া আমি যদি ফিল্ম ইণ্ডাষ্ট্ৰি বুলি কৈ আছোঁ তেতিয়াহ'লে তাতে ইণ্ডাষ্ট্ৰি শব্দটো এতিয়ালৈকে গঢ় লৈ উঠা নাই ফিল্মছ বনি আছে আৰু এতিয়া ইণ্ডাষ্ট্ৰি বনে কেইটামান ফেক্টৰৰ পৰা প্ৰথমতে মেকাৰ্ছ থাকিব তাৰপিছত ডিষ্ট্ৰিবিউটাৰ্ছ থাকিব আৰু তৃতীয়তে অডিয়েঞ্চ থাকিব আমাৰ অসমীয়া চিনেমাৰ প্ৰপাৰ অডিয়েঞ্চ আমি এতিয়ালৈকে ডিফাইন কৰি ল'ব পৰা হোৱা নাই অসমত যদি আমি কওঁ 3 crore পপুলেশ্যন আছে অভিয়াছলি বেছি আছে কিন্তু সেই 3 crore পপুলেশ্যনৰ আমি কিমানখিনিক ৰিচ কৰিব পৰা ব্যৱস্থা আছে বা যিখিনি মানুহক ৰিচ কৰিব পৰা ব্যৱস্থা আছে তেওঁলোক অসমীয়া চিনেমাৰ অডিয়েঞ্চ হয়নে বেছিভাগ জেগাত দেখি আছোঁ যে তেওঁলোক অসমীয়া চিনেমাৰ অডিয়েঞ্চ হয় যদিও তেওঁলোক নিজৰ জেগাত ব্যস্ত তেওঁলোকৰ বিভিন্ন ধৰণৰ ক্ৰাইচিছ আছে আজি গুৱাহাটী মহানগৰীত আমি নিজেই বহুত বেছি ব্যস্ত যে গোটেইকেইখন চিনেমা চাব নোৱাৰোঁ বা কেতিয়াবা এনেকুৱা হয় ফাইনেন্সিয়েল ৰিজনত আমি মাহটোত 3খন চিনেমা একেলগে চাব নোৱাৰোঁ তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা হৈ আছে য'ত অসমীয়া চিনেমাৰ অডিয়েঞ্চ আমাৰ গাঁৱত আছে অসমীয়া চিনেমা চাব বিচাৰি থকা মানুহ গাঁৱত আছে সৰু টাউনশ্বিপবিলাকত আছে সেই মানুহখিনিক কেনেকৈ ধৰিব পাৰি সেই ব্যৱস্থাটো চাব লাগিব যথেষ্টখিনি গেপ আছে যিখিনিত কাম কৰিবলগীয়া আছে কিন্তু ইনিচিয়েলি ফিল আপ কৰিবলগীয়া গেপটো মই ভাবোঁ অসমত এটা প্ৰপাৰ অসমীয়া ডিষ্ট্ৰিবিউশ্যন চেইন যিটোৱে হিন্দী চিনেমাক ডিষ্ট্ৰিবিউট নকৰে এতিয়াতো কেলকাতাৰ পৰা গোটেইখিনি বস্তু চোৱা মেলা হয় বুলি মুম্বাইৰ পৰা হয় কেলকাতাৰ পৰা প্ৰগ্ৰামিং বা বস্তুখিনি চোৱা হয় তুমি জানি আচৰিত হ'বা অসমৰ প্ৰথমখন ছবি জয়মতী ভোলাগুৰিত নিৰ্মাণ হৈছিলে ভোলাগুৰি ঘৰৰ কাষতেই মোৰ ঘৰ আধা কিলোমিটাৰ ইফাল সিফাল আজি গহপুৰত হলেই নাই চিনেমা গহপুৰত যদি এতিয়া এটা হল খুলিব যোৱা যায় তেতিয়াহ'লে গোটেইখিনি খৰচাৰ কথা আহি পৰে বম্বে ষ্টেণ্ডাৰ্ডত গোটেই বস্তুটো ইয়াক বনাব লাগিব তাৰপিছত বম্বে ষ্টেণ্ডাৰ্ডত ডিষ্ট্ৰিবিউশ্যন হ'ব বম্বে ষ্টেণ্ডাৰ্ডত তেওঁলোকে প্ৰমোশ্যন কৰিব আৰু তেওঁলোকৰ বাজেটৰ সন্মুখত আমি ফেয়াৰ মাৰিব নোৱাৰোঁ কাৰণে আমি কৈ থাকিম যে আমাৰ প্ৰমোশ্যনৰ অভাৱ আচল কথাটো আমি ফেয়াৰ মাৰিবলগীয়া হৈ আছে আৰু ইক'চিষ্টেমটোত আছোঁ কাৰণে ফেয়াৰ মাৰিবলগীয়া হৈ আছে চলি থাকিব এইবিলাক কথা কিন্তু ভাল কাম ধনজিতৰে কৰি গৈ আছে আমি চাব লাগিব লাষ্ট প্ৰশ্ন আপোনাক কৰিম বিদায় ল'ম মধ্যপ্ৰদেশত কেনেকুৱা ইণ্ডাষ্ট্ৰি ছবি ইণ্ডাষ্ট্ৰিটো मध्य प्रदेश में मतलब ऐसा कोई पर्टिकुलर इंडस्ट्री नहीं है उस रीज़न की बट हाँ लेकिन वहाँ पे बुंदेलखंड जो एरिया है बुंदेलखंडी लोग अपनी लोकल लैंग्वेज में बनाते हैं जी जी तो उस तरह का है बट वहाँ पे तो मोस्टली बॉलीवुड की फिल्में देखी जाती हैं और फ्यूचर में कुछ ऐसा और मतलब पैसा वापस आने से तो हो जाएगा बिल्कुल हो जाएगा अगर नहीं आया तो नहीं बट स्टिल आपके पास जब भी आप कोई स्टार्ट करते हो तो आपके पास प्लान ए प्लान बी होते हैं और कोई भी जब मतलब क्योंकि मैं पिछले लास्ट 10 साल से बिजनेस कर रहा हूँ तो मुझे वो एक्सपीरियंस है कि जब आप कोई भी बिजनेस या नया कोई प्रोजेक्ट स्टार्ट करते हो तो सिर्फ प्रॉफिट के लिए नहीं जाते हो प्रॉफिट अगर आ गया तो अच्छी बात है नहीं आएगा तो वो बाद में कैसे रिकवर करना उसके लिए प्लान है तो वही अभी जैसे हम लोगों ने मतलब CND Play हम लोगों ने खुद का ही एक ऐप है तो मैं उसको OTT नहीं बोलता हूँ वो हम लोग उसको एज डिजिटल थिएटर से प्रमोट कर रहे हैं अभी उसको मैं ज़्यादा प्रमोट इसलिए नहीं करता हूँ क्योंकि हमारे पास कंटेंट वही उतना ज़्यादा नहीं है बट इन फ्यूचर लाइंड अप है बहुत सारी चीज़ें तो आने वाले कुछ टाइम के बाद CND Play आपको ऑलमोस्ट मैं चाहता हूँ कि असम के हर गांव के अंदर CND Play हर मोबाइल के अंदर CND Play हो क्योंकि वहां पे कंटेंट आपको वैसा ही मिलेगा जैसे आपने कोलोंगपार देखा जी एक अच्छी वेब सीरीज थी अभी ब्लैक एंड वाइट उसके बाद और सारी बहुत सारी चीज़ें लाइनअप में बिल्कुल है अभी एक फिल्म और भी है जो अप्रैल में आ रही है उसके लिए कभी बाद में बात करेंगे क्योंकि अभी तो बता सकते गेम ऑफ फूल्स हां बुरबक और खेल हां तो वो भी आ रही है बट उसके लिए हम लोग बाद में डिस्कस करेंगे अभी फिलहाल तो ये है कि पूरा हॉल असम के अंदर 24 तारीख से ब्लैक एंड व्हाइट होना है मन रखी लोग 24 तारीख है ब्लैक एंड व्हाइट होबो कोला बगा होबो ये तो है बोल रहे 24 तारीख है कोला बगा होबो अहोमर चलचित्र गृह समूह ये टैगलाइन तो की है से क्लॉक एंड डेल ये प्रोडक्शन किसके ये क्लॉक एंड डेल मतलब ये एक्चुअल में क्लॉक एंड डेल आया था मतलब हम जब प्रोडक्शन स्टार्ट करने वाले थे प्रोडक्शन हाउस तो हम लोग वैसे नाम डिस्कस कर रहे थे मैं मेरे फैमिली मेम्बर्स के साथ में तो मेरा बेटा है अभी 5 साल का हुआ है बट जब वो उसने बोलना स्टार्ट ही किया था ज़्यादा 3 साल का था जब वो
तो वो बोला पापा जी क्रोकोडाइल रख दो। तो मैं मतलब मेरे को पहले हंसी आई थी, मैंने कहा बच्चा है वो कुछ भी बोल सकता है, बट फिर मैंने उसको एक आइडिया आया कि नहीं क्रोकोडाइल तो नहीं रखेंगे, लेकिन क्रोकोडाइल अगर मगरमच्छ, तो हम जो भी प्रोडक्शन हाउस बनाएंगे उसको आने वाले टाइम में मगरमच्छ बना सकते हैं, लेकिन जो मछलियों को खाए ना। तो वहाँ से उसको क्लॉक एंड डायल किया, क्लॉक मतलब समय, डायल मतलब आप किसी के साथ में कम्युनिकेशन करते हो, तो वो उस कॉन्सेप्ट को लेके क्लॉक एंड डायल बहुत अच्छा लिखा। सोच है आपका, ये क्लॉक एंड डायल जो आया और है मैंने डायल की क्रोकोडाइल्स, स्पेलिंग भी डी और आई डी ए ए एल की जगह आई डी ए आई एल इसलिए किया क्योंकि हम लोग टेक्स्ट करते ना, हाँ तो आ जाओ मतलब कुछ भी लिख देते हैं, तो इंग्लिश इंग्लिश हिंदी लिखते हैं ना, तो उस आजकल तरह तो से सब, उसको मैंने स्प्लिट कर दिया कि अट्रैक्शन आया, आदमी बोले कि ये गलत लिखा हुआ है, हमें पता है गलत लिखा हुआ हाँ जानबूझकर है गलत लिखा है हमने गलती की है, हमें गलती की पता है। है ओके वही अच्छा, ब्लैक चलिए, तो क्लॉक एंड डायल प्रेजेंस ब्लैक ब्लैक एंड एंड व्हाइट व्हाइट इन सिन इन सिनेमास इन ट्वेंटी सिनेमास फोर्थ ट्वेंटी फेब्रुवरी ट्वेंटी फोर्थ फेब्रुवारी। গতিকে আৰু বেছি নকওঁ আপোনালোকক, ধনজিৎ শেষ কৰোঁ একদম শেষ কৰোঁ। আৰু কিবা কবা। নাই এতিয়া এটাই কথা যে মানুহখিনি আহিব লাগে, আটাইৰ অসমীয়া ৰাইজক অনুৰোধ যে আহিব লাগে অসমীয়া চিনেমা হলত অহা 24 ফেব্ৰুৱাৰী, চাব লাগে ব্লেক এণ্ড হোৱাইট আৰু অসমীয়া চিনেমা হল কলা বগা কৰিব লাগে আৰু। ধন্যবাদ ধন্যবাদ, থেংক ইউ চ' থেংক মাছ ইউ। ৰোহিত ভাই, আপোনাৰ শ্বাদী কিয়া? হাঁ বিনা শাদী কিয়ে বেটা কেছে হোগা ধনজিৎ কইলা দেৱ পাতিলা নাই নাই পতা, ঘৰত কোন কোন আছে? ঘৰত এতিয়া মা আৰু মই, আৰু তো মা ঘৰত থাকে মইতো বাহিৰতে, আৰু অন্তৰত অন্তৰত আছে চিনেমা আছে। ব্যৱস্থাবিলাক এতিয়া হ'ব লাগে, চিনেমা আগত আগবাঢ়ক, কেৰিয়াৰ আগবাঢ়ক। থেংক ইউ থেংক ইউ চ' থেংক ইউ মাছ, ভাল লাগিল, ধন্যবাদ। আৰু 24 তাৰিখে ব্লেক এণ্ড হোৱাইট প্লিজ চাবলৈ আহিব, অনুৰোধ কৰিছোঁ, ভাল পাব ধনজিতৰ ছবি। বিদায় লৈছোঁ, থেংক ইউ। বাৰ্তালাপ কৰোঁ আজি।